ৰাষ্ট্ৰপতিৰ ভাষণ সংসদত আমি এতিয়া আগবাঢ়িম দ্রুত সংবাদলৈ বৰ্ষিয়ান ৰাজনৈতিক নেতা লালকৃষ্ণ আদবানী অসুস্থ হৈ পৰিছে দিল্লী এইমছত ভৰ্তি কৰোৱা হৈছে 94 বছৰীয়া লালকৃষ্ণ আদবানী বৰ্তমান সুস্থিৰ বুলি চিকিৎসকে জনাইছে APSC কেলেংকাৰীক লৈ SITৰ তদন্ত আছে অব্যাহত DSP উপেন কলিতাক APSC কেলেংকাৰীৰ তদন্তৰ দায়িত্ব পূৰ্বৰ তদন্তকাৰী বিষয়া প্ৰতীক টুবেৰ তদন্তৰ গাফিলতিক লৈ অসন্তুষ্ট হৈছিল ন্যায়ালয় সোণাপুৰত আইচক্ৰীমৰ নামত বৰ বিষ এখন বজাৰ সোণাপুৰ বাৰঘৰীয়াৰ আইচক্ৰীম ফেক্টৰীৰ দণ্ডাধীশৰ সৈতে অভিযান কদৰ্যম পৰিৱেশৰ ফেক্টৰীটোত প্ৰস্তুত কৰা হৈছিল আইচক্ৰীম 2014 চনত উকলিছিল আইচক্ৰীম ফেক্টৰীৰ অনুজ্ঞাপত্ৰৰ ম্যাদ দুৰ্ণয় দৰংগিৰি কাছাদলত ভয়ংকৰ পথ দুৰ্ঘটনা নিহত এজন ট্ৰাকৰ সৈতে হোৱা মুখামুখি সংঘৰ্ষত হিতাতে মৃত্যু বাইক আৰোহী জানু ৰাভাৰ মৃত যুৱকজনৰ ঘৰ দৰংগিৰিত মহানগৰীৰ ভঙাঘৰত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই পথৰ ডিভাইডাৰত খুন্দা মাৰিলে তীব্ৰ বেগী মেক্সিমা বাহনে কথমপি ৰক্ষা কৰিছে পাঁচগৰাকীকৈ আৰোহী কেবিনেটৰ বৈঠকক লৈ উঠপথপ হৈ পৰিছে নলবাৰী নলবাৰী জিলা আয়ুক্ত কাৰ্যালয়ৰ কেবিনেট বৈঠক এদিনৰ বাবে মিনি ডিস্পুট পৰিণত হ'ব নলবাৰী আৰু কেবিনেট বৈঠকৰ পিছতে বৰপেটালৈ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা টি20 বিশ্বকাপৰ মেগা ছেমি ফাইনেলত টীম ইণ্ডিয়া বনাম ইংলেণ্ড নিশা 8 বজাৰ গায়ানত অনুষ্ঠিত হ'বলগীয়া ছেমি ফাইনেলক লৈ উৎকণ্ঠিত ক্ৰিকেট অনুৰাগী টি20 বিশ্বকাপৰ ফাইনেলত প্ৰৱেশ কৰিছে দক্ষিণ আফ্ৰিকাই 9 উইকেটত আফগানিস্তানক পৰাস্ত কৰিছে টি20 ফাইনেলত প্ৰৱেশ কৰিছে স্থান নিশ্চিত কৰিছে দক্ষিণ আফ্ৰিকাই নেৰানেপেৰা বৰষুণ হৈ থকাৰ বাবে নেপালত ভয়ংকৰ ভূমিস্খলন দেশখনত বুধবাৰৰ পৰা হৈ থকা ভূমিস্খলনত 14 গৰাকী লোকৰ মৃত্যু 17টা দিনত বিগত নেপালত সৰ্বমুঠ 28 জন লোকৰ প্ৰাণহানি ভূমিস্খলনৰ সমান্তৰালকৈ বানেও তাণ্ডৱৰ সৃষ্টি কৰিছে পাহাৰীয়াৰ ৰাষ্ট্ৰ নেপালত হিমালয়ৰ লগতে লাগি থকা নেপালত বৰষুণৰ লগত উফন্দি উঠিছে কেইবাখনো নৈ উপনৈ বিগত 24 ঘণ্টাত ভয়ংকৰ বান ভূমিস্খলন তিনিচুকীয়াত MBA ছাত্ৰক মাৰপিট কৰিছে আৰক্ষীয়ে নিশাৰ ৰাজপথত উৰামত্ত হৈ লেখাপানীৰ আৰক্ষীয়ে গুণ্ডাগিৰি চলোৱাৰ অভিযোগ উত্থাপন হৈছে পথৰ কাষত ৰৈ থকা এখন ফৰ্চুনাৰ আৰোহী আছিল ছাত্ৰজন ঘটনাৰ বিৰুদ্ধে এজাহাৰ দিছে ভাৰত বাংলাদেশ সীমান্তত বনৰীয়া হাতীৰ আক্ৰমণত নিহত এগৰাকী BSF জোৱান নিহত জোৱানজন মেঘালয়ৰ গাৰোপাহাৰ জিলাৰ 1 নম্বৰ বেটেলিয়নৰ উপ পৰিদৰ্শক ৰাজবীৰ সিং কৰ্তব্যৰত অৱস্থাতে আক্ৰমণ হৈছিল হাতীৰ এটা পক্ষেকে প্ৰকাশ নাপালে কয়দী সলজা বৰগোহাঁই মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত মৃত্যু কাবলি লৈছিলে কয়দীজনে পুনৰ আন্দোলনৰ হুংকাৰ দিছে অঞ্চলবাসীয়ে পূৰ্বৰ পত্নীয়ে তৰা গৃহস্থ হিংসাৰ গোচৰত কাৰাবন্দী হৈছিল সলজা জামিন লাভ কৰাৰ পিছতে পৰিয়ালে নিবলৈ আহি মৃত অৱস্থাত লাভ কৰিছিল লোকজনক সলজাৰ 2 সন্তানৰ ভৱিষ্যতক লৈ অসহায় হৈ পৰিছে পৰিয়ালটো নিৰ্বাচনৰ পিছতে ৰাজ্যত বৃদ্ধি হৈছে খিলঞ্জীয়াৰ ওপৰত আক্ৰমণৰ ঘটনা ৰাজ্যত খিলঞ্জীয়াৰ ওপৰত ধাৰাবাহিক আক্ৰমণ আৰু ধৰ্ষণৰ ঘটনাক লৈ উদ্বিগ্নতা ব্যক্ত কৰিছে চৰকাৰ উদ্বিগ্ন মুখ্যমন্ত্ৰীৰ পিছতে ঘটনাক লৈ ফেচবুক যোগে উদ্বিগ্নতা প্ৰকাশ মন্ত্ৰী পীযুষ হাজৰিকাৰ এটা বিশেষ সাম্প্ৰদায়ক ঘটনাৰ বাবে দোষাৰোপ কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই প্ৰসংগক্ৰমে মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিলে 22 জুনত মাজবাটত সংঘটিত কিশোৰী দলবদ্ধ ধৰ্ষণৰ ঘটনা ফেচবুক পষ্টযোগে উল্লেখ কৰিছে 24 জুনত শোণিতপুৰ ঢেকীয়াজুলিত সংঘটিত কিশোৰী ছাত্ৰীৰ ধৰ্ষণৰ ঘটনাও বিগত মে মাহত বৰপেটা জিলাৰ কয়াকুচিৰ সমীপৰ বামুণবৰী গাঁৱত খিলঞ্জীয়াৰ ওপৰত আক্ৰমণৰ ঘটনা ঘটিছিল মে মাহতে লখিমপুৰ জিলাৰ খেলমাটি আৰক্ষী চকীত আক্ৰমণৰ ঘটনা 7 জুনত কোকৰাঝাৰৰ চিঠিলাত খিলঞ্জীয়াৰ ওপৰত আক্ৰমণৰ ঘটনাৰ কথাও ক'লে মন্ত্ৰীগৰাকীয়ে প্ৰসংগক্ৰমে মন্ত্ৰীজনে উল্লেখ কৰে যে যোৰহাটত বিজেপিৰ নিৰ্বাচনী পৰাজয়ৰ কথা কাৰোবাৰ জয়ৰ বাবে এটা সম্প্ৰদায়ে দুঃসাহস কৰা বুলি উল্লেখ কৰিছে মন্ত্ৰীজনে এনে ঘটনাৰ বিৰুদ্ধে কঠোৰতম ব্যৱস্থা ল'বলৈ চৰকাৰ বদ্ধপৰিকৰ বুলি উল্লেখ কৰিছে অৰবিন্দ কেজৰিৱালক 3 দিনৰ CBI জিম্মালৈ প্ৰেৰণ ৰাজধানী আদালতে প্ৰেৰণ কৰিছে CBI জিম্মালৈ 5 দিনৰ বাবে কেজৰিৱালক জিম্মাত বিচাৰিছিল CBI মাজবাট ধৰ্ষণকাণ্ড তদন্তৰ নিৰ্দেশ দিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই শীৰ্ষ আৰক্ষী বিষয়াৰ তত্বাৱধানত তদন্তৰ নিৰ্দেশনা মুখ্যমন্ত্ৰীগৰাকীৰ বুধবাৰে মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে তৎপৰ হৈ পৰিছে DGP BTCৰ IGPক তদন্তৰ নিৰ্দেশনা দিয়া হৈছে তদাৰকৰ নিৰ্দেশনা দিয়া হৈছে ঘটনাত তদন্ত সহায় কৰিব CIDয়ে ঢেকীয়াজুলিৰ ধৰ্ষণকাণ্ডক লৈ মুখ্যমন্ত্ৰীয়ে এক্সত প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ পিছতে মন্ত্ৰী অশোক সিংহাল উপস্থিত হৈছে কিশোৰী ধৰ্ষণ ঘটনাক লৈ দল সংগঠনৰ সৈতে আলোচনাত মিলিত লখিমপুৰ হাৰমতীত মাৰণাস্ত্ৰৰ সৈতে 2 যুৱকক আটক যুৱক দুজনৰ পৰা অত্যাধুনিক 7.56 পিষ্টল আৰু 13 চাই সক্ৰিয় গুলী উদ্ধাৰ কৰা হৈছে মহানগৰীত ৰহস্যজনকভাৱে নিখোজ এগৰাকী মহিলাগৰাকী 42 বছৰীয়া ডেইজি বৈশ্য 8 জুনৰ পৰাই নিখোজ হৈ আছে ডেইজি 9 জুনত ফাঁচিবজাৰৰ মাছখোৱা ঘাটত উদ্ধাৰ হৈছিল ডেইজিৰ মোবাইল ফোন আৰু পাৰ্চ গোৱালপাৰাৰ খৰমুজা কাৰাইখোৱাত বোৱাৰীৰ ৰহস্যজনক মৃত্যুৰ ঘটনা আৰফুফা খাতুন নামৰ মহিলাগৰাকী পৰিকল্পিতভাৱে স্বামী পৰিয়ালে হত্যা কৰা উঠিছে গুৰুতৰ অভিযোগ মানকাছৰৰ হাইদুল্যবাৰীত শিক্ষকৰ ভয়ংকৰ কাণ্ড শিক্ষক শাহাদত আলীয়ে হত্যা কৰিছে ৰশিদা খাতুনক প্ৰথম পত্নীৰ পুত্ৰ আৰু শিক্ষক স্বামী শাহাদত আলীয়ে পৰিকল্পিতভাৱে দ্বিতীয় পত্নী ৰশিদা খাতুনক হত্যা কৰাত অঞ্চলটো তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিমগঞ্জত চলগৈ বজাৰত নিৰুদ্দেশ হোৱা এগৰাকী গোপালকৰ ক্ষতবিক্ষত অৱস্থাত মৃতদেহ উদ্ধাৰ কৰা হৈছে জলাশয়ত বুধবাৰে পুৱা সুশীল চন্দ্ৰ ঘোষ নামৰ লোকজনে গৰু চৰাবলৈ গৈছিলে নিখোজ হৈ আছিল
লংকাত অকান্তু গাঁও নৃশংস হত্যাকাণ্ড আব্দুল সামাদ নামৰ লোকজনক ঘৰতে এডিঙিত দাৰে খপিয়াই হত্যা কৰিছে তিনি দুৰ্বৃত্ত ভূমি কেন্দ্ৰীয় সংঘাতৰ কৰুণ পৰিণতি বুলি কৈছে তদন্ত আৰম্ভ মাছবাদ ধৰ্ষণ কাণ্ডত জড়িত তিনি ধৰ্ষণকাৰীক এনকাউণ্টাৰ কৰাৰ দাবী ৰাইজৰ লগতে তিনি ধৰ্ষণকাৰী অভিজুল আলী ওৰফে হাফিজুল আছান আহমেদ আৰু সাদ্দাম আলীৰ পক্ষত মাছবাদবাসীয়ে কেতিয়াও থিয় নিদিয়ে বুলিও মত প্ৰকাশ কৰিছে নিউ বঙাইগাঁও ষ্টেচনত 18 টুকুৰা সোণৰ বিস্কুটৰ লগতে চাৰিজনক আটক কৰা হৈছে কাজিৰঙা এক্সপ্ৰেছৰ পৰা ৰেল আৰক্ষী অভিযান চলাই জব্দ কৰিছে এই সোণখিনি বৰপেটা ৰোডৰ সমীপৰ মাছৰগাঁৱত ভুৱা ফাৰ্মাচিষ্ট চিকিৎসাত প্ৰাণ গৈছে ভুৱা ফাৰ্মাচিষ্টৰ চিকিৎসক এজন যুৱকৰ মাছৰগাঁও জোৰাণ আলী নামৰ ভুৱা ফাৰ্মাচিষ্টটোৱে ম্যাদোকলা এটা বেজী দিয়াৰ পিছতে বাবুল ৰামচিয়াৰী নামৰ যুৱকজনৰ মৃত্যু ঘটিছে বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে অসমৰ ভূমিত একোলেন নিৰ্মাণ অৰুণাচলীৰ লখিমপুৰ ৰঙা সংৰক্ষিত বনাঞ্চলত এইবাৰ অৰুণাচলৰ একাংশই চলাইছে আগ্ৰাসন সংৰক্ষিত বনাঞ্চলত হাতে হাতে দা লাঠি মাৰণাস্ত্ৰ দেখুৱাই ভাবুকি দিছে বন ধ্বংস কৰিছে অৰুণাচলী লকাম তলুৰ ভেৰনীয়া গুণ্ডাই অসমৰ লোকক ভীতিগ্ৰস্ত কৰিছে বুধবাৰে ৰঙা সংৰক্ষিত বনাঞ্চলৰ লখিমপুৰ অতিৰিক্ত আৰক্ষী অধীক্ষক উপ আৰক্ষী অধীক্ষক লখিমপুৰ বন সংবন্ধলৰ বিষয়াকে ধৰি বিশাল আৰক্ষী বাহিনী আৰু বনকৰ্মীৰ লগতে নাও বৈচাৰ ৰাজচক্ৰ বিষয়া উপস্থিত হৈছিল লগে লগে অৰুণাচলীৰ যুদ্ধং দেখি পৰিস্থিতি দেখি পিছ হুকি আহিবলৈ আৰক্ষী বাহিনী যোৱাত বাধ্য হৈছিল ৰয়ছৰ আৱৰ্তন সোমাই পৰিছে শুৱালকুছিৰ সমীপৰ শ্ৰীহাটীত সংঘটিত যুৱকৰ আত্মহননৰ ঘটনা ছচিয়েল মিডিয়াযোগে ভাইৰেল হৈছে মৃত্যুৰ কাৰণ দৰ্শাই নিজৰ মোবাইল ফোনৰ কেমেৰাতে আবদ্ধ কৰা মৃত যুৱকজনৰ ভিডিঅ' কোনে ক'ৰ পৰা মৃত যুৱকজনৰ মোবাইল ফোনৰ সেই ভিডিঅ' ভাইৰেল কৰিলে তাকে লৈও সৃষ্টি হৈছে ৰহস্যৰ যুৱকজনৰ মৃত্যুৰ 24 ঘণ্টা উকলি যোৱাৰ পিছতো ৰহস্যজনকভাৱে শুৱালকুছি আৰক্ষীৰ হাতত মজুত নাই মৃত যুৱকজনৰ মোবাইল ফোনটো ভিডিঅ' কিন্তু ভাইৰেল হৈছে আৰক্ষীৰ হাতত নাই যুৱকজনে ইংৰাজীতে লিখি থৈ যোৱা ছুইচাইড নোটখনো যিখন নোট ইতিমধ্যে ভিডিঅ'টোত ভাইৰেল হৈছে সামাজিক মাধ্যমত পানবজাৰ আৰক্ষীৰ সফলতা 10 দিন পূৰ্বে চুৰি হোৱা দুটাকৈ লেপটপ উদ্ধাৰ কৰিছে পানবজাৰ আৰক্ষী মনালিছা নামৰ এগৰাকী গৱেষিকা ছাত্ৰীৰ আছিল লেপটপ দুটা এই সন্দৰ্ভত ফাঁচীবজাৰ পানবজাৰ আৰু বশিষ্ঠ থানাত ৰুজু হৈছিল গোচৰ গোলাঘাটৰ বৰপথাৰত অচিনাক্ত যুৱকৰ মৃতদেহ উদ্ধাৰ বৰপথাৰ নগৰৰ মাজপজীয়া স্থিতৰ ৰেলৱে গেটৰ সমীপৰ ৰেল লাইনৰ দাঁতিত পৰি থকা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো মৃত যুৱকজনৰ পৰিচয় এতিয়াও জানিব পৰা হোৱা নাই কাৰ্বি আংলঙত চোৰাং হাৰৰ ৰমৰমীয়া বেহা চলিছে লাংহীন নগৰৰ মাছমজিয়াত এখনি চোৰাং হাৰ ভৰ্তি ট্ৰাক জব্দ কৰিছে স্থানীয় ব্যৱসায়ীসকলে লগতে লাংহীনৰ জামিন গাঁৱত থকা অবৈধ গুদামত 1800 হাৰৰ পেকেট মজুত ৰখাৰ কথা আহিছে পোহৰলৈ মৰিয়নী চোকাবহ ঘটনা উজনি হোৱা অবধ অসম এক্সপ্ৰেছৰ খুন্দা দুবছৰীয়া কণমানীসহ এগৰাকী মহিলাৰ মৃত্যু ঘটিছে হুকৰ চাপ পৰিছে বিত্তীয় সংস্থা শ্ৰদ্ধা সুৰভি নিধিৰ সঞ্চালকক গ্ৰেপ্তাৰ কৰিছে গ্ৰাহকক জমা ধন লুট কৰি পলায়ন কৰা বিত্তীয় সংস্থাটোৰ সঞ্চালক ঋতুপৰ্ণ পাঠকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে সোধাপোছা আৰম্ভ হৈছে বিত্তীয় সংস্থাটোত জমা থোৱা ধন বিচাৰি হাবাথুৰি খাবলগীয়া হৈছিল গ্ৰাহকে ইয়াৰ পিছতে উপায়ন্তৰ গ্ৰাহকে বৰপেটা সদৰ থানা দাখিল কৰিছিলে এজাহাৰ ইয়াৰ পিছৰে পৰা পলাতক হৈ থকা ঋতুপৰ্ণ পাঠকক আৰক্ষী আটক কৰি বৰ্তমান বৰপেটা সদৰ আৰক্ষী থানা জেৰা সিপাঝাৰৰ বান পৰিস্থিতি কিছু উন্নত কিন্তু এতিয়াও ৰাইজৰ দুখ দুৰ্দশা আছে সিপাঝাৰ কালপানী নদীৰ বাঢ়নী পানীয়ে ছিগিছে খটৰা দুনি সংযোগী লোক নিৰ্মাণ পথৰ এটা বৃহৎ অংশ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে বৃহত্তৰ দধিয়া অঞ্চলত এতিয়া পানীৰ তলত বানত গৃহবন্দী হৈ পৰিছে টুলুঙা নাওখনেই একমাত্ৰ ভৰসা অৰুণাচলৰ টিপিত ভয়ংকৰ ভূমিস্খলনৰ ফলত টেপা টাৱাং সংযোগী পথ সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে এতিয়া পৰিস্থিতি খুব বিপদজনক চাৰিদিনীয়া অপেক্ষাৰ অন্তত বুধবাৰে পুৱা খোলখালে মা কামাখ্যা মন্দিৰৰ দুৱাৰ মঙলবাৰে নিশা 9:07 অম্বুবাচী নিবৃত্তি দেখি বিদেশী পৰ্যটকৰে দৰ্শনাৰ্থীৰে ভৰি পৰিছে পুৱতি নিশাৰে পৰা বুধবাৰে কামাখ্যা ধামত ভিৰ কৰিলে দেখি বিদেশী অগণন ভক্তই নীলাচলৰ বুকুত উহলপথ পৰিল মহাম্বুবাচীক লোকল মাখল হৈ আছে নীলাচলৰ বুকু লাখ লাখ দেখি বিদেশী ভক্ত সাধু সন্তৰে ভৰি পৰিল কামাখ্যা ধাম মা কামাখ্যা ধামত অম্বুবাচীৰ সময়ত আৰক্ষী নিৰাপত্তাৰক্ষী হাৰাশাস্তি কৰাৰ অভিযোগ কৰিলে একাংশ ভক্ত ইয়াৰ মাজতে পূৰ্বৰ দৰে এইবাৰ সুশৃংখলা নথকাৰ ফলতে হাৰাশাস্তি ভোগ কৰাৰ অভিযোগ আনিলে একাংশ ভক্ত সাধুৱে আনহাতে কামাখ্যা দৰ্শনৰ বাবে প্ৰৱেশ পথটো জোতা চেণ্ডেল এৰি যাবলৈ দিয়াক লৈও অসন্তুষ্ট হৈ পৰিল ভক্ত দৰ্শনাৰ্থী কাৰণ লাখ লাখ ভক্তৰ সমাগমত হোৱা কামাখ্যাৰ তলৰ গেটৰ কাষতে এৰি থৈ গ'ল জোতা চেণ্ডেলবোৰ কোনেও বিচাৰিও নাপালে পূৰ্বে কামাখ্যা ধামৰ পৰা ট্ৰাকে ট্ৰাকে জোতা চেণ্ডেল পেলাবলগীয়া হৈছিল বুলি এইবাৰ তলতে জোতা চেণ্ডেল ৰখাৰ ব্যৱস্থা কৰিছিলে কিন্তু পূৰ্বতকৈ এইবাৰ অধিকহে বিশৃংখল পৰিস্থিতিৰ অনুভৱ হোৱা দেখা গ'ল গুৱাহাটী তেজপুৰ ৰাজপথত এটা ঘৰচীয়া হাতীক আতংক দেখা গৈছে জনতা ভৱনৰ পাৰ্কিঙত ঘৰচীয়া হাতীটোৱে চলালে উপদ্ৰৱ উন্মাদ হাতীটোৱে ভাঙিলে কেইবাখনো বাহন বন বিভাগৰ লোক উপস্থিত হয় এইটো কিমান ৰিস্কি কথা কিমান বিপদজনক আপুনি চাওক এনি মোমেণ্ট 40টা পাৰ্টি এনি মোমেণ্ট গতিকে এইটো সেইকাৰণে এই গভৰ্ণমেণ্ট কিমান দূৰ স্থায়ী হ'ব এই কথাটো কোৱা বহুত টান এই গভৰ্ণমেণ্টখন কেতিয়াও এখন ওলমা গভৰ্ণমেণ্ট হৈ থাকিব ই কেতিয়াও মানে ষ্টেবল গভৰ্ণমেণ্ট দিব নোৱাৰে আৰু এনি মোমেণ্ট এই গভৰ্ণমেণ্ট সদায় গিৰিব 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 গভৰ্ণমেণ্ট ভাঙিব তেনেকুৱা এটা সংশয়ক আপোনাৰ নৰেন্দ্ৰ মোদীয়ে কাম কৰিব লাগিব
চল্লিশটা দলৰ সহযোগত গঢ় লৈছে এন ডি এ চৰকাৰ। দেৱব্ৰত শইকীয়াৰ মতে বিজেপি দলে বহুদলীয় প্ৰথা একেবাৰে বিশ্বাস নকৰে। তাৰ পিছতো বাধ্যত পৰিহে বিভিন্ন দলৰ সমৰ্থনত এন ডি এ চৰকাৰ গঠন কৰিছে বুলি অভিযোগ বিৰোধী দলপতিগৰাকীয়ে। আগন্তুক সময়ত বিজেপি দলে চৰকাৰ চলাওঁতে বহুত প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব বুলি ভৱিষ্যৎবাণীও কৰিলে দেৱব্ৰত শইকীয়াই। আগন্তুক সময়ত যেতিয়া আমি বিভিন্ন কাৰ্যসূচী ৰূপায়ণৰ সময় আহি পৰিব, তেতিয়া বিজেপি দল যথেষ্ট প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব, ই নিশ্চিত। ইফালে অসমত উপনিৰ্বাচন পতাক লৈ মুখ্যমন্ত্ৰীয়ে অনিশ্চয়তা ব্যক্ত কৰাৰ পিছতে প্ৰতিক্ৰিয়াত সৰব হ'ল দুয়োগৰাকী নেতা। ভাৰতীয় সংবিধান অনুযায়ী যিকোনো আসন মাত্ৰ ৬ মাহলৈ খালী থাকিব পাৰে। সেই নিৰ্বাচন আয়োগে অসমত বিধানসভাৰ উপনিৰ্বাচন পাতিব লাগিবই বুলি দৃঢ়তাৰে ক'লে বিৰোধী দলপতিয়ে। মুখ্যমন্ত্ৰী মহোদয়ে কেতিয়াবা নিৰ্বাচনী আয়োগৰ মুখপাত্ৰৰ নিচিনাকৈ, কেতিয়াবা সংবিধান নজনা ব্যক্তিৰ নিচিনাকৈ বিভিন্ন ধৰণৰ মন্তব্য দি জনগণৰ মাজত বিভ্ৰান্তি সৃষ্টি কৰে, ই দুৰ্ভাগ্যজনক। পাঁচ নিলম্বিত বিধায়কৰ পদ শীঘ্ৰে খাৰিজ হ'ব আৰু সেই পাঁচখনতেই উপনিৰ্বাচন হ'ব বুলি এতিয়াও আশাবাদী বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। এই ক্ষেত্ৰত অধ্যক্ষ মহোদয়ক আমি যিমানবোৰ আৰ্জি দি থৈছোঁ, ইয়াৰে দুজন বিধায়কৰ ক্ষেত্ৰত অন্তিম শুনানি বাকী আছে আৰু আমি আশাবাদী কেইখন আসনেই ডিছকোৱালিফাই হ'ব আৰু নতুন নিৰ্বাচন হ'ব। আনহাতে অসমত উপনিৰ্বাচন পাতিবলৈ মুখ্যমন্ত্ৰীয়ে ভয় খোৱা বুলি ক'লে। বিষাক্ত সৰ্পদংশনত মৃত্যু ঘটিছিল কণমানি প্ৰিন্সি চহৰীয়াৰ। সৰ্পদংশন কৰাৰ পিছতে চিপাঝাৰ সামূহিক স্বাস্থ্য কেন্দ্ৰত এণ্টি ভেনম থকাৰ পিছতো চিকিৎসকে প্ৰদান কৰা নাছিল বুলি গুৰুতৰ অভিযোগ। কেৱল ইমানেই নহয়, চিকিৎসকে প্ৰিন্সিৰ তেজৰ পৰীক্ষা কৰা নাছিল বুলি অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে, যাৰ ফলত কৰুণ মৃত্যু খাবটিবলগীয়া হ'ল কণমানি টিয়ে। ঘটনাৰ পিছতে চিপাঝাৰ সামূহিক স্বাস্থ্য কেন্দ্ৰত তদন্তকাৰী বিষয়া উপস্থিত হৈ সোধা পোছা আৰম্ভ কৰিছে। নলবাৰী যোগভূমি আদৰ্শ জাতীয় বিদ্যালয়ত শ্ৰেণীকোঠাৰ ভিতৰত সোমাল এডাল বিষাক্ত সাপ। বুধবাৰে শ্ৰেণীকোঠা খুলিবলৈ যাওঁতে বিষাক্ত সাপে দংশন কৰিলে বিদ্যালয়ৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰী সুনীল বেজবৰুৱাক। ইতিমধ্যে তেওঁক ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত। ধুনুৰ চাঞ্চল্যকৰ হত্যাৰ বলি হোৱা হিৰণময় খাকলাৰীৰ মাতৃক সাক্ষাৎ কৰিছে মন্ত্ৰী ৰুখাও গৌৰা ব্ৰহ্মই। প্ৰায় ডেৰ মাহৰ পিছতে হিৰণময় খাকলাৰীৰ ঘৰত মন্ত্ৰীগৰাকী উপস্থিত হৈ দুৰ্ভগীয়া পৰিয়ালটোক খা খবৰ লৈছে। মাকুম ৰোডৰ শুকানপুখুৰী জীৱন্তে অগ্নিদগ্ধ হৈ এগৰাকীৰ মৃত্যু। নিশা শুকানপুখুৰীস্থিত স্বত্বাধিকাৰী ৰঞ্জিত পেটেল নামৰ লোকজনৰ এটা ডেম্পত সংঘটিত হৈছিল এই ঘটনা। অগ্নিকাণ্ডৰ সময়ত ডেম্পটোৰ ভিতৰত কৰ্মচাৰী হিচাপে নিয়োজিত আছিল ৰাহুল পেটেল নামৰ লোকজন। শুই থকা অৱস্থাতে জীৱন্তে অগ্নিদগ্ধ হয়। শিলচৰ চহৰৰ কেপিটেল পইণ্টত ৰাইজৰ পথ অৱৰোধ কাৰ্যসূচী জৰাজীৰ্ণ পথছোৱা পুনৰ মেৰামতিৰ দাবীত এয়া প্ৰতিবাদ কৰিবলৈ ৰাইজ ওলাই আহিল। তামোলপুৰত ইউ পি পি এলৰ বিশাল যোগদান সভা। বি টি আৰৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বড়ো, স্থানীয় বিধায়ক জলেন দৈমাৰীৰ উপস্থিতিত ইউ পি পি এল দলত যোগদান নিখিল ৰাভা, ছাত্ৰ সন্থাৰ প্ৰাক্তন সম্পাদক দীপাংকৰ ৰাভাসহ কেইবাগৰাকীও ছাত্ৰ নেতা। 1 জুলাইৰ পৰা সমগ্ৰ দেশতে কাৰ্যকৰী হ'ব নতুন অপৰাধ আইন 2023। সংশোধিত নতুন আইনখনৰ বিষয়ে সাধাৰণ জনতাৰ অৱগত কৰাৰ উদ্দেশ্যে বুধবাৰে জাগীৰোডত আয়োজন কৰা হৈছিল এখন সজাগতা সভা। তামোলপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা। দুৰ্ঘটনাৰ পিছতে ডাও ডাওকৈ জ্বলি উঠিল পেট্ৰল পৰিবাহী টেংকাৰ এখন। শিলিগুৰিৰ পৰা ভূটান অভিমুখে তেলৰ টেংকাৰখনে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষত খাৱৈত বাগৰি পৰিছিলে, তাৰ পিছতে অগ্নিকাণ্ড। ধুবুৰীৰ গোলকগঞ্জৰ বিচনটোৱৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বাগৰি পৰিল ট্ৰাক। ইপিনে ট্ৰাকৰ পৰা জঁপিয়াই নিজকে বচাবলৈ লোৱাৰ সময়তে ট্ৰাকৰ তলতেই পৰি থিতাতে নিহত হৈছে চালক গৌতম দেৰ। নলবাৰী মুকুচিত ভয়ংকৰ পথ দুৰ্ঘটনা। তীব্ৰবেগী বাইকৰ খুন্দাত আহত স্কুলীয়া ছাত্ৰ। নলবাৰীৰ পৰা গুৱাহাটী অভিমুখে আহি আছিল বাইকখন। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত ছাত্ৰজনক চিকিৎসালয়ত ভৰ্তি। দৰঙৰ কেৰামত আলী মধ্য ইংৰাজী বিদ্যালয়ৰ সহকাৰী শিক্ষক ৰাজৱ কাণ্ড। পাঠদান নকৰি শুই থাকি দিনত সময় কটাইছে কিয়ামত আলীয়ে। শিক্ষকজনৰ বিৰুদ্ধে ইতিমধ্যে দলগাঁও শিক্ষাখণ্ডত লিখিত অভিযোগো দাখিল কৰা হৈছে। দক্ষিণ কামৰূপৰ কুকুৰমৰাত অঘটন। জিয়াকুৰ পথৰ খাৱৈত পৰি মৃত্যু ঘটিছে এজনৰ। মৃত লোকজন বৰতাৰী নিবাসী সত্যজিৎ কুমাৰ বুলি জানিব পৰা গৈছে। চাইকেলেৰে বজাৰ কৰিবলৈ উৎকট গৰমৰ বাবে তেওঁ তলত গছৰ তলত জিৰণি লৈ আছিল। কিশোৰী ধৰ্ষণৰ ঘটনাক লৈ উত্তাল হৈ আছে ঢেকিয়াজুলি চহৰ। ঢেকিয়াজুলিৰ পলাকবস্তি গাঁৱৰ 10ম শ্ৰেণীৰ ছাত্ৰী ধৰ্ষণৰ ঘটনাত জড়িত অভিযুক্তক শ্বহীদুল ইছলামক দৃষ্টান্তমূলক শাস্তিৰ দাবীত বুধবাৰে আচ্ছা শোণিতপুৰ জিলা সমিতিৰ উদ্যোগত ঢেকিয়াজুলিত এক প্ৰতিবাদী সমদল উলিওৱা হয়। শিৱসাগৰ দৌলমুখ চাৰিআলিত বুধবাৰে সদৌ শিৱসাগৰ জিলা অনুসূচিত জাতি ছাত্ৰ সন্থাই অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। অত্যাৱশ্যকীয় সামগ্ৰী মূল্যবৃদ্ধি ৰোধ কৰা, অনুসূচিত জাতি ভূমিহীনক পৰিয়ালক ভূমি পট্টা প্ৰদান কৰা, বিসংগতিপূৰ্ণ মিছন ভূমি পুত্ৰ বাতিল কৰাৰ দাবী উত্থাপন কৰিছে সংগঠনটোৱে। মৰিয়নি খৰিকটীয়া চাহ বাগিচাত এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ লাগিছে। বাগিচাখনৰ একাংশ লোকে এতিয়া মাটিৰ তলতে তলেৰে নিগৰি অহা পানী কলগছৰ পটুৱাৰ যোগেদি সংগ্ৰহ কৰিছে। প্ৰতি ঘৰে ঘৰে জল জীৱন আঁচনি পাইপ বহোৱা হ'ল যদিও আজি পৰ্যন্ত এটুপি পানী পোৱা নাই।
অসমীয়াত অভিযোগ পত্র দিয়ার বাবে কৃষকক চরম অপমান করা হয়েছে। মেৰাপানীৰ চলং পথাৰত তৈল খাদ নির্মাণৰ সংস্থাপন মেনেজারে কেইবাজনো কৃষকক চরম অপমান করেছে। চলং পথাৰ তৈল খাদ নির্মাণৰ ফলত বহু কৃষকৰ ভূমি অনিষ্ট হওয়ার ফলতে মেনেজারক এখন অভিযোগ পত্র দিয়াত অপমান করা হয়েছে বলে গুরুতর অভিযোগ। মেনেজারজনে অসমীয়া ভাষাক চূড়ান্ত অপমান করার পিছতে এই যে ওয়াইসিপি গোলাঘাট জেলা সমিতিয়ে তীব্র প্রতিক্রিয়া দিছে। সংগঠনটোৱে ওএইচজিচিৰ বিষয়াজনক ৰাজহুৱাকৈ ক্ষমা খোঁজার দাবি তুলিছে। কলিয়াপাৰৰ বুঢ়াপাহাৰ চাহ বাগিচাত বিশুদ্ধ খোৱা পানীৰ ভাংকৰ অভাৱ। কাৰ্বি পাহাৰৰ পৰা বৈ অহা নিজৰা কৰ্ণজমা পানীৰেই তৃষ্ণা নিবাৰণ কৰিবলগীয়া হৈছে চাহ বাগিচাৰ ৰাইজে, খবৰ নাই কাৰো। কমলপুৰ এটা পথে চলাকলা খুৱাইছে বৰ মাৰৈ গাঁওখনৰ ৰাইজক। কমলপুৰ ৰাজচক্ৰৰ অন্তৰ্গত বৰ মাৰৈ গাঁও ৰাইজৰ জনপ্ৰতিনিধিক জৰ্জিন পথটো মেৰামতি কৰিবৰ বাবে বহুবাৰ আবেদন নিবেদন কৰিও কোনো ধৰণৰ সুফল লাভ নকৰাত খং খোপ। শিক্ষাৰ্থীৰ শৈক্ষিক ভৱিষ্যতক লৈ হেতালি খেলিছে অনুমতিবিহীন একাংশ ব্যক্তিগত শিক্ষা অনুষ্ঠানে। দৰ্পণ নথকাৰ গইনা লৈ ৰঙিয়াত একাংশ চৰকাৰী শিক্ষা অনুষ্ঠানৰ অধ্যক্ষৰ সৈতে ব্যক্তিগত শিক্ষা প্ৰতিষ্ঠানৰ মালিক পক্ষৰে বৃহৎ ধনৰ লেনদেনৰ উঠিছে গুৰুতৰ অভিযোগ। মঙলবাৰে অম্বুবাচীৰ অন্ত পৰাৰ লগে লগে দৌল গোবিন্দ মন্দিৰৰ দুৱাৰ মুকলি হ'ল আৰু অম্বুবাচী উপলক্ষে 22 দিনৰ পৰাই বন্ধ আছিল মন্দিৰৰ দুৱাৰ। বুধবাৰে বৈদিক ৰীতিৰে পূজাৰীয়ে মন্দিৰৰ দুৱাৰ পুনৰবাৰ ভক্তৰ বাবে মুকলি কৰে। ৰহাৰ আমছৈ বন বিভাগৰ জ্ঞাতসাৰে চলিছে অবাধ শিল খনন কাৰ্য। আমছৈ শিৱকুণ্ড টঙীয়া ভিলেজত অবৈধভাৱে পাহাৰৰ শিল কাটি ৰমৰমীয়া ব্যৱসায় চলাই গৈছে একাংশ চোৰাং ব্যৱসায়ীয়ে। শিক্ষা বিভাগৰ ৰাজকাণ্ড আহিছে পোহৰলৈ। শিক্ষা বিভাগৰ পৰা অহা কিতাপৰ টোপোলাত ওলাইছে বাংলা মাধ্যমৰ কিতাপ। ডিব্ৰুগড় টিংখাঙৰ মাহামৰা উচ্চ মাধ্যমিক বিদ্যালয়ৰ পুথিভঁৰালত হোৱা এই ঘটনাৰ পিছতে ব্যাপক প্ৰতিক্ৰিয়া। ভাৰত ভূটান সীমান্তৰ তামোলপুৰৰ বগাজুলিত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ। আক্ৰমণত হাতীৰ প্ৰাণ গৈছে নৱম শ্ৰেণীত অধ্যয়নৰত মণিকা বড়ো নামৰ এগৰাকী ছাত্ৰীৰ। নিশা ঘটিছে এই ঘটনা। বাক্সাৰ মুছলপুৰৰ হস্ততাঁত আৰু বস্ত্ৰশিল্পৰ প্ৰশিক্ষণ চলিছে। পি টি চি প্ৰশাসনৰ বড়োলেণ্ড হেণ্ডলুম মিছনৰ অধীনত এই প্ৰশিক্ষণ কেন্দ্ৰটোত বছৰি 2500 যুৱক যুৱতীক হস্ত্ৰতাঁত আৰু বস্ত্ৰশিল্পৰ প্ৰশিক্ষণ প্ৰদান কৰি অহা হৈছে। স্নাতক পাঠ্যক্ৰমৰ নামভৰ্তিৰ বাবে ৰাজ্যৰ শিক্ষা বিভাগে প্ৰথমবাৰৰ বাবে প্ৰয়োগ কৰা সমৰ্থ পৰ্টেলে এতিয়া বিপদত পেলাইছে বহু ছাত্ৰ ছাত্ৰীৰ। পৰ্টেলটো থকা কেতবোৰ বিসংগতিৰ বাবে মহাবিদ্যালয়ত নামভৰ্তি কৰোৱা বঞ্চিত হ'বলগীয়া হৈছে একাংশ ছাত্ৰ ছাত্ৰী, যাক লৈ যথেষ্ট প্ৰতিক্ৰিয়া দেখা গৈছে। চাংচাৰীস্থিত ডঃ ভূপেন হাজৰিকা আঞ্চলিক চলচ্চিত্ৰ প্ৰতিষ্ঠানৰ ছাত্ৰ ছাত্ৰীৰ সফলতা। মুম্বাইত অনুষ্ঠিত হৈ যোৱা 18 সংখ্যক আন্তঃৰাষ্ট্ৰীয় ফিল্ম ফেষ্টিভেলত প্ৰতিষ্ঠানখনৰ ছাত্ৰ ছাত্ৰীয়ে নিৰ্মাণ কৰা চিন ফান্সি চোৱা নামৰ ছুটি ছবিখনে বেষ্ট ষ্টুডেণ্টছ ফিল্মৰ পুৰস্কাৰ আজৰি আনিবলৈ সক্ষম হৈছে। গুৱাহাটী প্ৰেছ ক্লাবত উত্তৰ পূৰ্বাঞ্চল সংস্কৃত ভাৰতীয় সংবাদ মেল সংস্কৃত ভাৰতীৰ সংবাদ মেল সম্বোধন 2 জুলাইৰ পৰা 14 জুলাইলৈকে গুৱাহাটীস্থিত কে চি দাস কমাৰ্চ কলেজত এক সংস্কৃত প্ৰশিক্ষণ শিবিৰৰ আয়োজন কৰা হৈছে। উত্তৰ পূৰ্বাঞ্চলৰ নিবনুৱা সংস্থাপিত কৰাৰ লক্ষ্যৰে নেক্টাৰৰ দ্বাৰা আৰম্ভ হৈছে এক কাৰিকৰী প্ৰশিক্ষণৰ অভিযান। মঙলবাৰৰ পৰা বকোৰ জৱাহৰলাল নেহৰু মহাবিদ্যালয়ত আৰম্ভ হৈছে ড্ৰোন উৰণৰ এক বিশেষ প্ৰশিক্ষণ। বিশ্ব মাদক দ্ৰব্য বিৰোধী দিৱস গুৱাহাটী ৰেলৱে ষ্টেচনত সজাগতা ৰেলী। জি আৰ পি আৰ পি এফৰ সহযোগত উলিওৱা হৈছে এই ৰেলী। নো টু ড্ৰাগছ, য়েছ টু লাইফ, ড্ৰাগছ স্কিলছ আদি শ্লোগান দিয়া হৈছে। ড্ৰাগছৰ অপব্যৱহাৰৰ অবৈধ সৰবৰাহৰ বিৰুদ্ধে আন্তৰ্জাতিক দিৱস উপলক্ষে মহানগৰীৰ চন্দ্ৰপুৰতো নিচাজাতীয় সামগ্ৰী নিষ্কাশন শুল্ক বিভাগৰ গুৱাহাটীৰ দ্বাৰা আয়োজন কৰা হৈছে কিছু কাৰ্যসূচী। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে ডিফুটো কাৰ্বি আংলং আৰক্ষীয়ে দাহ কৰিছে জব্দকৃত বহু ড্ৰাগছ আৰু দাহ কৰা ড্ৰাগছখিনি মূল্য প্ৰায় 16 কোটিৰো অধিক টকাৰ হ'ব বুলি অনুমান কৰা হৈছে। ধুবুৰী ৰঙামাটিত 4,21,37,100 টকাৰ ড্ৰাগছ ধৰিছে ধ্বংস কৰিছে আৰক্ষীয়ে। ধুবুৰী জিলাৰ 8খন আৰক্ষী থানাৰ মুঠ 54টা ড্ৰাগছৰ গোচৰৰ ড্ৰাগছ জাহন কৰা হৈছে বুধবাৰে দণ্ডাধীশ আৰক্ষীৰ উপস্থিতিত। মাজুলীত ড্ৰাগছ বিৰোধী দিৱস পালন কৰিছে অসম ৰাজ্যিক মাদক দ্ৰব্য নিবাৰণী পৰিষদ মাজুলী জিলা সমিতিৰ উদ্যোগত আৰু মাজুলী জিলা আৰক্ষী প্ৰশাসনৰ সহযোগত গড়মূৰত পালন কৰা হৈছে ড্ৰাগছ বিৰোধী দিৱস। হোজাইন নাজিৰ আজমল মেমৰিয়েল কলেজত বুধবাৰে ড্ৰাগছৰ বিৰুদ্ধে সজাগতা সভাৰ আয়োজন কৰা হৈছে। সজাগতা সভাত উপস্থিত থাকে আজমল ফাউণ্ডেশ্যনৰ সঞ্চালক খচৰুল ইছলাম, ৰিকভাৰী ৱেলনেছ ছচাইটিৰ কাৰ্যকৰ্তাসকল। বোকাজানত প্ৰান্তে প্ৰান্তে আয়োজন কৰা হৈছে ড্ৰাগছ বিৰোধী সজাগতা সভা। বোকাজান আৰক্ষী থানাৰ উদ্যোগত বুধবাৰে থানা চৌহদৰ পৰা বিভিন্ন কাৰ্যসূচী লোৱা হয়। বাক্সা জিলাৰ শিমলাত আন্তৰ্জাতিক ড্ৰাগছ বিৰোধী দিৱসৰ কিছু কাৰ্যসূচী সজাগতামূলক পালন কৰা হৈছে ছাত্ৰ ছাত্ৰীসকলে। বোকাজানত আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ বিৰোধী দিৱস পালন। বোকাজানৰ জিন বাবা হিন্দী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকলৰ এক সজাগতা। ৰাজ্যত আগন্তুক 5 দিনলৈ বৰষুণৰ আগজাননী। অসমৰ লগতে উত্তৰ পূবত বৰষুণৰ সতৰ্কতা জাৰি কৰা হৈছে। ঠায়ে ঠায়ে হ'ব যথেষ্ট বৰষুণ। 29-38 জুনত অসম মেঘালয়ৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ঠাইত ধাৰাষাৰ বৰষুণ হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। অসম সন্তান ৰিয়ান পৰাগে ভাৰতীয় দলত স্থান লাভ কৰাৰ পিছতে নগাঁও জিলাৰ ব্ৰহ্মপুৰতো সূচনা হৈছে আনন্দ উল্লাসৰ এটা পৰিৱেশ। শ্বহীদ হকীপুৰ ক্ৰীড়া প্ৰকল্পত বৰ্তমান ক্ৰিকেটৰ প্ৰশিক্ষণ গ্ৰহণ কৰি থকা নৱপ্ৰজন্মৰ ক্ৰিকেটাৰসকলক আনন্দত দেখা গৈছে। জিম্বাবৱে ভ্ৰমণলৈ যাবলগীয়া টীম ইণ্ডিয়াত ৰিয়ান পৰাগৰ লগতে আছে অসমৰ আন এগৰাকী ক্ৰিকেটৰ সৈতে জড়িত ব্যক্তিও। অস্কাৰ সমিতিৰ সদস্য হিচাপে নিৰ্বাচিত হৈছে ৰীমা দাস।
গণেশগুৰিৰ কৰসকলৰ জি এছ টি সম্পৰ্কীয় মত বিনিময় অনুষ্ঠানৰ আয়োজন কৰা হয়। বহুলোকেতাত অংশগ্ৰহণ কৰে। মহানগৰী কাহিলিপাৰা হত্যাকাণ্ডৰ অভিযুক্ত হীৰামণি হালৈ আৰু অৰূপ দাসক বুধবাৰ আদালতত হাজিৰ কৰোৱা হয়। ইতিমধ্যে আৰক্ষী ঘটনাস্থলীৰ পৰা উদ্ধাৰ কৰিছিল হত্যাত ব্যৱহৃত গাৰুটো আৰু চূৰ্ণী এখন। অলিম্পিকৰ ইতিহাসত প্ৰথমবাৰৰ বাবে ভাৰতৰ অলিম্পিক হস্পিটেলিটি হাউচ আগন্তুক পেৰিছ 2024 অলিম্পিকত ইণ্ডিয়া হাউচৰ থাকিব বিশেষ তাৎপৰ্য। ইণ্ডিয়া হাউচৰ অংশীদাৰিত্ব অংশ হিচাপে থাকিব ৰিলায়েন্স ফাউণ্ডেশ্যন। ইণ্ডিয়া হাউচে দৰ্শনাৰ্থীসকলক ক্ৰীড়া কিংবদন্তীসকলৰ সৈতে মত বিনিময়ৰ বাবে এক মঞ্চ প্ৰদান কৰিব। ইয়াৰ সৈতে বিদায় লওঁ। নমস্কাৰ।